নমস্কাৰ, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ বাতৰি নিৰ্ভুমা বৰ্তমান এতিয়া প্ৰধান বাতৰিসমূহত আছে। তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া অসমৰ 14টা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে নিৰ্বাচন বিভাগৰ ব্যাপক প্ৰস্তুতি অব্যাহত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কালি অসম আৰু অৰুণাচল প্ৰদেশত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ, অসম তথা উত্তৰ পূৰ্বাঞ্চলত শান্তি আৰু উন্নয়নৰ গতিধাৰা আগবঢ়াই নিয়াত তেওঁৰ চৰকাৰে দৃঢ়তাৰে কাম কৰিছে বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ। লোকসভা নিৰ্বাচনত জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাসকলক ভোটদানৰ ক্ষেত্ৰত সহায় কৰাৰ লগতে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰক সুগম ভোটগ্ৰহণ কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্যিক নিৰ্বাচন বিভাগৰ বিশেষ ব্যৱস্থা গ্ৰহণ আৰু অসম মাধ্যমিক শিক্ষা পৰিষদৰ পূৰ্ব ঘোষিত সিদ্ধান্তৰ পৰিৱৰ্তন ঘটাই হাইস্কুল শিক্ষান্ত আৰু হাইমাদ্ৰাছা পৰীক্ষাৰ ফলাফল মাজ নিশাৰ পৰিৱৰ্তে দিনৰ 11 বজাত ঘোষণাৰ সিদ্ধান্ত। অসমত অহা 11, 18 আৰু 23 এপ্ৰিলত তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া 14টা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে নিৰ্বাচন বিভাগৰ ব্যাপক প্ৰস্তুতি আৰু দল তথা প্ৰাৰ্থীৰ প্ৰচাৰ অভিযান পূৰ্ণোদ্যমে অব্যাহত আছে। তৃতীয় পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ধুবুৰী, কোকৰাঝাৰ, বৰপেটা আৰু গুৱাহাটী সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া চলি আছে আৰু 4 এপ্ৰিললৈকে মনোনয়ন পত্ৰ দাখিলৰ কাম চলি থাকিব। 5 এপ্ৰিলত মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব আৰু 8 এপ্ৰিল মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন। এই পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া গুৱাহাটী আৰু ধুবুৰী লোকসভা সমষ্টিৰ বাবে কালি 1গৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। নিৰ্বাচন আয়োগৰ সূত্ৰই প্ৰকাশ কৰা মতে কালি গুৱাহাটী সমষ্টিৰ বাবে তৃণমূল কংগ্ৰেছৰ মনোজ শৰ্মা আৰু ধুবুৰী সমষ্টিত নিৰ্দলীয় হিচাপে আশ্ৰফ আলীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। ইয়াৰ পূৰ্বে ধুবুৰী সমষ্টিৰ বাবে বৰ্তমানৰ সাংসদ AIUDFৰ সভাপতি বদৰুদ্দিন আজমল আৰু তৃণমূল কংগ্ৰেছৰ নুৰুল ইছলাম চৌধুৰীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে। আনহাতে 11 এপ্ৰিলৰ প্ৰথম পৰ্যায়ৰ 5টা সমষ্টিত 41গৰাকী প্ৰাৰ্থীয়ে আৰু 18 এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে 5টা সমষ্টিত 50গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। অসমৰ লোকসভা নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টী, কংগ্ৰেছ আৰু অসম গণ পৰিষদ BPFকে ধৰি বিভিন্ন দলৰ প্ৰচাৰ অভিযানে তীব্ৰ ৰূপ লৈছে। বিজেপি আৰু কংগ্ৰেছকে ধৰি বিভিন্ন দলৰ তাৰকা প্ৰচাৰকসকলৰ লগতে নেতাসকলে নিৰ্বাচনী সভা, সমাৱেশ আদি অনুষ্ঠিত কৰি বিভিন্ন উপায়ে ভোটদাতা ৰাইজক আকৰ্ষিত কৰাৰ বাবে ব্যাপক ৰূপত প্ৰচাৰ অভিযান চলাই আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি অসমৰ মৰাণ আৰু গহপুৰত 2খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ লগতে অৰুণাচল প্ৰদেশৰ পশ্চিম চিয়াং জিলাৰ আছলাত নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি গহপুৰৰ বৰঙাবাৰীত এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি অঞ্চলটোৰ লগতে অসমৰ ৰাইজক অধিক শক্তিশালী আৰু উন্নয়নৰ দিশত আগবঢ়াই নিয়াৰ উদ্দেশ্যে ভাৰতীয় জনতা পাৰ্টী আৰু ইয়াৰ মিত্ৰজোঁটক আগন্তুক লোকসভা নিৰ্বাচনত ভোট দিবলৈ আহান জনাইছে। কালি অৰুণাচল প্ৰদেশ আৰু অসমৰ মৰাণত 2খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি শ্ৰীমোদীয়ে আবেলি গহপুৰৰ বৰঙাবাৰীত উপস্থিত হয়। আমাৰ আকাশবাণীৰ বিশেষ সংবাদদাতা প্ৰিয়ব্ৰত হাজৰিকাই বৰঙাবাৰীৰ পৰা জনোৱা মতে লক্ষাধিক লোকক সম্বোধি শ্ৰীমোদীয়ে পূৰ্বৰ কংগ্ৰেছ চৰকাৰে ভুল নীতি, দুৰ্নীতি তথা স্বজনপ্ৰীতিৰে চলোৱা শাসন ব্যৱস্থাৰ বাবে বৰ্তমান অসমকে ধৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল পিছ পৰি থকাৰ লগতে বাংলাদেশী অনুপ্ৰৱেশৰ সমস্যাত বেয়াকৈ ভুগিবলগীয়া হৈছে বুলি তেওঁ কয়। তেওঁ ইয়াৰ বাবে কংগ্ৰেছ দল আৰু পূৰ্বৰ কংগ্ৰেছ চৰকাৰে বিশেষভাৱে দায়ী বুলি অভিযোগ কৰে। শ্ৰীমোদীয়ে ৰাজ্যখনৰ লগতে লখিমপুৰ আৰু তেজপুৰ সমষ্টিক আগবঢ়াই নিবলৈ সমষ্টি দুটাৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱা আৰু পল্লৱলোচন দাসক ভোট দিবলৈ ৰাইজক আহান জনায়। ইয়াৰ পূৰ্বে কালি প্ৰধানমন্ত্ৰীয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অধীনৰ মৰাণত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি কয় যে অসমৰ বিকাশৰ বাবে বৰ্তমান চৰকাৰে 5টা বছৰত বিভিন্ন জনকল্যাণমূলক আঁচনি গ্ৰহণ কৰিছে আৰু বিশেষকৈ দুখীয়া, বঞ্চিত, সুশিক্ষিত আৰু আদিবাসীকে ধৰি বিভিন্ন শ্ৰেণীৰ লোকৰ উন্নয়নৰ হকে বহুতো অভিলাষী আঁচনি গ্ৰহণ কৰিছে। ৰাজ্যখনৰ 85% জনতাৰ ঘৰে ঘৰে ৰন্ধন গেছৰ যোগান সম্ভৱ হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে ৰাজ্যখনৰ 27 লাখ পৰিয়ালে ৰন্ধন গেছৰ সংযোগ লাভ কৰিবলৈ সক্ষম হোৱাটো বিজেপি নেতৃত্বাধীন চৰকাৰৰ এক সফলতা। ৰাজ্যখনৰ 50 লাখ শিক্ষিত যুৱক যুৱতীক মুদ্ৰা ঋণ প্ৰদান কৰাৰ উপৰিও 5 লাখৰ অধিক পকী ঘৰ নিৰ্মাণ কৰা হৈছে বুলি তেওঁ লগতে জানিবলৈ দিয়ে। অসমৰ গৌৰৱ ভূপেন হাজৰিকাক ভাৰত ৰত্ন প্ৰদানেৰে প্ৰাপ্য সন্মান দিব পৰাটো চৰকাৰৰ সৌভাগ্য বুলি তেওঁ প্ৰকাশ কৰে। ইয়াৰ আগতে কালিৰ দিনটোৰ প্ৰথম ভাগতে নতুন দিল্লীৰ পৰা আহি অৰুণাচলত উপস্থিত হৈ প্ৰধানমন্ত্ৰীয়ে পশ্চিম চিয়াং জিলাৰ আলোত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি কয়
যে স্বাধীনতাৰ সাতটা দশকৰ পিছত বিজেপি নেতৃত্বাধীন তেওঁৰ চৰকাৰে অৰুণাচলক ৰেল মানচিত্ৰত সংযোগ কৰিবলৈ সক্ষম হৈছে। ইফালে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধী আৰু দলৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধীয়ে অহা মাহৰ প্ৰথম সপ্তাহত অসমত দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব। আনহাতে তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়ে অহা 5 এপ্ৰিলত ধুবুৰীত দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব। লোকসভা নিৰ্বাচনত জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাসকলক ভোটদানৰ ক্ষেত্ৰত সহায় কৰাৰ লগতে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰক সুগম ভোটগ্ৰহণ কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্যৰ নিৰ্বাচন বিভাগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। নিৰ্বাচন বিভাগে সমাজ কল্যাণ বিভাগৰ লগতে জিলা প্ৰশাসনসমূহৰ উদ্যোগত এনাজৰী শীৰ্ষক কাৰ্যসূচী ৰূপায়ণ কৰি জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাসকলৰ নিৰ্বাচনত অংশগ্ৰহণ সুনিশ্চিত কৰাৰ ব্যৱস্থা লৈছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ ফোন ইন অনুষ্ঠান দৃষ্টিপাতযোগে কালি নিশা অসমৰ মুখ্য নিৰ্বাচনী বিষয়া মুকেশ চন্দ্ৰ চাহু আৰু ছুইপৰ নডেল বিষয়া পংকজ চক্ৰৱৰ্তীয়ে এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁলোকে কয় যে বিভাগে ইতিমধ্যে ৰাজ্যখনৰ জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগ ভোটদাতাসকলক চিনাক্ত কৰি তেওঁলোকক ভোটদানৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ লগতে তেওঁলোকক ভোটদান কেন্দ্ৰলৈ অনাৰ বাবে বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে। দৃষ্টিহীন ভোটদাতাসকলৰ বাবে ভোটদান কেন্দ্ৰসমূহৰ EVMত ব্ৰেইলী পদ্ধতিৰ বেলট কাকত সংযোজন কৰা হ'ব বুলিও তেওঁলোকে প্ৰকাশ কৰে। এইবাৰ মহিলাসকলৰ মাজত ভোটদানৰ সজাগতা সৃষ্টিৰ বাবে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ সহযোগত 2,556গৰাকী চন্দ্ৰপ্ৰভা বাইদেউ নিয়োগ কৰাৰ লগতে 2,550টা আইদেউ চৰা আৰু 3,100টা সজাগতা শিবিৰ মুকলি কৰা হৈছে বুলিও তেওঁলোকে লগতে প্ৰকাশ কৰে। সমাগত লোকসভা নিৰ্বাচনৰ বাবে অসমতো ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। প্ৰচাৰ অভিযানত যাতে দল আৰু প্ৰাৰ্থীসকলে ভোটাৰ ৰাইজক আকৰ্ষিত কৰাৰ বাবে কোনো ধৰণৰ নিৰ্বাচনী বিধি উলংঘা নকৰে তাৰ ওপৰত চোকা দৃষ্টি ৰাখিবলৈ নিৰ্বাচন আয়োগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। আয়োগৰ এটা সূত্ৰই প্ৰকাশ কৰা মতে ইয়াৰ বাবে আয়োগে অসমত 14জন ব্যয় পৰ্যবেক্ষকৰ লগতে 400 ফ্লাইং স্কোৱাড আৰু ভিডিঅ' ছাৰ্ভিলেন্স ব্যৱস্থা নিয়োগ কৰিছে। এই ব্যয় পৰ্যবেক্ষকসকলে তৃণমূল পৰ্যায়লৈ গৈ কাম কৰাৰ লগতে প্ৰাৰ্থীসকলৰ মনোনয়ন পত্ৰ দাখিল কৰাৰ দিনৰে পৰা ভোটগ্ৰহণৰ দিনলৈকে সকলো কাম কাজৰ ওপৰত চোকা দৃষ্টি ৰাখিব। অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ ছেবাই এইবাৰৰ হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল মাৰ্চ নিশা ঘোষণা কৰাৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিছে। নতুন সিদ্ধান্ত অনুসৰি পূৰ্বৰ দৰে দিনৰ 11 বজাত ফলাফলসমূহ ঘোষণা কৰা হ'ব। ছেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে সাংবাদিকৰ আগত প্ৰকাশ কৰা মতে অহা 15 মে'ৰ পৰা 20 মে'ৰ ভিতৰত পৰিষদে এই ফলাফলসমূহ ঘোষণা কৰাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে ছেবাই এইবাৰ পোনপ্ৰথমবাৰৰ বাবে হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল মাৰ্চ নিশা ঘোষণা কৰাৰ প্ৰস্তাৱ লৈছিল, কিন্তু এই ক্ষেত্ৰত কিছু কাৰিকৰী সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি ছেবাই শেহতীয়াকৈ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন মৰমী কাশ্যপৰ পৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি মৰাণ আৰু গংপুৰত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ বাতৰি আজি প্ৰকাশিত কাকতসমূহে হিন্দী শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে চকীদাৰ শ্লোগানেৰে অসমত প্ৰধানমন্ত্ৰী মোদী, নিয়মীয়া বাৰ্তা কাকতে নিষ্ঠাৰে অসম সেৱাৰ অংগীকাৰ প্ৰধানমন্ত্ৰী, অসমীয়া প্ৰতিদিন কাকতে অসমৰ স্বাভিমান ৰক্ষাৰ প্ৰতিশ্ৰুতিৰে ভোট দীক্ষা আদি শিৰোনামেৰে বাতৰিটো প্ৰকাশ কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কালি বিশাল ৰোড শ্বৰে গান্ধীনগৰ লোকসভা সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰাৰ বাতৰি আজি প্ৰকাশিত প্ৰাইভ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। মহাৰাষ্ট্ৰত দি ঠাই কৃষকৰ আম্মহত্যা, ছুইচাইড নটত বিজেপি চৰকাৰৰ দোষাৰোপ, এই শিৰোনামেৰে বাতৰি এটা আমাৰ অসম কাকতে প্ৰকাশ কৰিছে। চিৰাং জিলা ভাৰত ভূটান সীমান্তৰ পৰা দুগীকোপাৰ মাজেৰে মেঘালয় আৰু প্ৰতিবেশী ৰাষ্ট্ৰ বাংলাদেশলৈ কৰ ফাঁকিৰে শিল বালি সৰবৰাহ কৰাৰ বাতৰি এটা দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি, এটি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক নিৰুপমা বৰঠাকুৰৰ পৰা। IPL ক্ৰিকেট প্ৰতিযোগিতাৰ আজি দুখন খেল অনুষ্ঠিত হ'ব। আবেলি 4 বজাত হ'বলগীয়া প্ৰথমখন খেলত ছানৰাইজাৰ্ছ হায়দৰাবাদ ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আনহাতে নিশা 8 বজাত চেন্নাই ছুপাৰ কিংছ ৰাজস্থান ৰয়েলছৰ মুখামুখি হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা চমুকৈ আকৌ এবাৰ। গিৰিজা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া অসমৰ 14টা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে নিৰ্বাচন বিভাগৰ ব্যাপক প্ৰস্তুতি অব্যাহত আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কালি অসম আৰু অৰুণাচল প্ৰদেশত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিছে।